नमस्कार स्वागत मैं सम्पूर्ण बुटिकर यूट्यूब चेनेल आज एटी नतुन भिडिओ अपना लिशो और भिडिओटे आज देखाई विजयनगर ऊपरहाली ब्रांचर पर जी आमार नतुनक माने ब्रांच ऊपरहाली गति के तार आज भिडिओ बना अपना देखाई आशा करके आगर दौरे आज भिडिओग और आमार दुखन बुटिक एन गुवाहाटी गुवाहाटी शांतिपुर प्रफेसर कलोनी प्राज्योतिष कलेज ऊर और एन से गुवाहाटी विजयनगर ऊपरहाली एक्सिस बैंकर अपोजिट और मुकेश सुंदर का गति के फर्स्ट फ्लोर आसे मोर एकदम रास्तार ऊरते हैं गति के सहजे उलिये इतना पड़े और आम जी कलेक्शन थके निजे लो तो आज आम नतुन कलेक्शन भर बहुत खि बस्तु राखी जी आपको देखा लैसो और एकदम प्रथम देखा किसान ए सी कटन जीवर आप डेली यूज सदा व्यवहार करा देखते आम पियोर केसा पात पियोर नुनी डायटस तैनको नतुन कलेक्शन पियोर भर आप देखा तो एकदम प्रथम लैसा खूब धुनिया ए सी कटन ये अपना यू आपनर एपल पिंक कलर सब एक थको यार मेखला खूब धुनिया एपल पिंक कलर थको मेखला एने के साइडर पटी क्या आपन चाय लग एने के साइडर पटी ए छा साइडर पटी इते अपना खूब धुनिया के ब्लू कलर मीना कर ब्लाउजर हाथों कारण और यार चादर खूबे धुनिया एक थको चादर और मजदूर गेरू गोटे चादर तैने बुटा सो बुटा डांगर बुटा और मजदूर एट गेरो स्टाइल गति के गेरो डिजाइन एक एपल पिंक कलर है यू रेडो नक पिंको नक ठीक तैनक सुंदर कलर और यह जोड़ा लब पड़े मात्र 1100 टका भल्क देखाई दी कपूर जो यूर 1100 सब खूब धुनिया जोड़ा 1100 टका अपना लब पड़े एपल पिंक कलर रयल ब्लू कलर इतने मीना आस नेक्स्ट मैं और खूब धुनिया जोड़ा देखा ये स्काई ब्लू विथ पिंक एंड ब्लैक स्काई ब्लू लगत आस पिंक और ब्लैक फुल यार मैं चादर देखा दी प्रथम एने के चादर सब गोटे चादर एने के खन खनक गुटा बसा थको फुलकटा आज येलो और ब्लैक पारिका थको येलो कलर खूब धुनिया जीतु इतना सांघातिक गरम एम आगफाले आसे गति के अलग कम्फर्टेबल एने कपूरबूर लगे जीव गरम सहजते पिंध पारो यन मेखला और यारे ब्लाउज पीस तो सीम्पल तो थको आहल बहल हम कपूरजोर मात्र 1350 टकत लो पड़े यू जोरा नेक्स्ट एट कलर देख यूब पिंक कलर यूर 1800 जोरा यू 1100 टकत लो पड़े गेरो डिजाइनर है ए सी कटन गुना वर्क थको ब्लू एंड गुना रॉयल ब्लू एंड गुना वर्क यार वर्क आसे और माज अंचल एने के खूब धुनिया गेरो डिजाइन कर दिया जी तो मजद मात्र 1100 टकत अपना यू जोड़ा लब पड़े और यार यन थको मेखला यह मेखला साइडर पटीकटा एने के गुना वर्क थको एट ब्लाउजर हाथ थको नेक्स्ट मैं यार और एक धुनिया कलर देखा यू पेरट ग्रीन और इते अपना फुलखनी थको ब्लू एंड रेड यू सब फुल ब्लू एंड रेडत विराट बेसि धुनिया है सामार फ्रेंडली कपूर यूर पिंध गरम दिन खूब बेसि आराम है और जिम्मे धुब सीमानी सफ्ट हो जाए गति के पेरट ग्रीन थको ब्लू एंड रेड वर्क और मजदूक गेरो तो एक बारे धुनिया और कम प्राइज एजोर खूब धुनिया कपूर पिंधि अपने भल पा मात्र 1100 टका 1100 लब पड़े यू जोड़ा एक चादर इे मैं मेखला देखा दूँ एने के मेखला मेखला थको और यारे साइडर पटीबी खूब धुनिया के गुना वर्क एट पारि ब्लाउजर हाथ जा नेक्स्ट एट कलर देखा यू 1100 रॉयल ब्लू कलर यू ब्लू कलर यहन यार चादर देखी से इते अपना मीना तो आज येलो कलर खूब धुनिया व्हाइटर लगत येलो मीना कर मजदूर गेरो गेरो तो अपना एने के मजदूर चादर आ चादर डिजाइन तो अपना देखी से गोटे चादर एने के डांगर पुटा बसा थको एक चादर थको और यारे एन मेखला मात्र 1100 टका खूब धुनिया एजोर कपूर अपना हाथे बुआ कपूर एजोर पा और यारे ब्लाउज पीस और मैं पारि देखा दूँ
এইটা আহিব ব্লাউজৰ পিস আৰু পাৰি সা সৰু সৰুকে পাৰি আছে ইয়েলো মিনা আছে আৰু এটা লব আপোনাৰ ব্লাউজৰ হাতত নেক্সট ইয়াৰে আৰু এটা মই খুব ধুনিয়া কালৰ দেখাম এটো আহিব ল্যাভেন্ডাৰ কালৰৰ ৰেড এণ্ড গুনা এইটো খুব ধুনিয়া হয় গোটেইকেইটাই খুব মৰম লগা আৰু পিন্ধিবলৈ বিৰাট বেছি কমফৰ্টেবল হয় ৰেড এণ্ড গুণা ৱৰ্ক ৰঙা আৰু গুণাত থাকিব ৰঙা আৰু গুণা ৱৰ্কত থাকিব এইকেইটা আপোনাৰ এখন লেভেণ্ডাৰ কালাৰ দেখিছে ইয়াৰ কামখিনি খুব বেছি ধুনীয়া হৈছে আৰু মাজত থাকিব এইটো গেৰু এনেকৈ গেৰু ৱৰ্কটো থাকিব তো এইযোৰো আপোনালোকে ল'ব পাৰে মাত্ৰ 1100 টকা 1100ত ল'ব পাৰিব এইটো যোৰা যদি পচন্দৰ ভিতৰত পৰে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব নেক্সট এটা দেখুৱাওঁ মই এইটো কণ্ট্ৰাষ্ট আচলত আছে তাৰমানে কাপোৰযোৰ আছে আপোনাৰ পিংকত থাকিব কাপোৰযোৰ আৰু আচলটো আমি এনেকৈ হোৱাইটত কৰিছোঁ ইয়াৰে আগত আমি হোৱাইট কৰিছিলোঁ গাটো হোৱাইট আছিলে আৰু আচলটো আমি পিংক কৰিছিলোঁ এইযোৰ অকণমান সলাই দিছোঁ পিংকত থাকিব আপোনাৰ চাদৰখনৰ মাজখিনি আৰু আচলটো হোৱাইটত থাকিব লাইট গ্ৰীণ কালাৰত মিনা আছে চাইডৰ প্ৰতিকেইটা এনেকৈ আহিব বহুত বেছি ধুনীয়া এযোৰ ছুপাৰ এ চি কটনৰ যোৰা খুব মৰম লগা হয় কাপোৰযোৰ আৰু ডিজাইনটো খুবেই ইউনিক হয় পিন্ধিবলৈ খুব আৰামদায়ক হয় এইখন চাদৰ থাকিব আৰু ইয়াৰ এইফালে এইখন আহিব মেখেলা ইয়াৰে এইখন আহিব মেখেলা মেখেলাখনতো আপোনাৰ হোৱাইটত আচলটো থাকিব সৰু সৰুকৈ দুটামান বুটা আছে আৰু ব্লাউজ পিচটো আমি কৰি দিছোঁ হোৱাইটত তো একদম কণ্ট্ৰাষ্ট লুক এটা দিব ব্লাউজ পিচটো হোৱাইটত আহিব ছুপাৰ এ চি কটন হয় 1550 টকাত ল'ব পাৰিব এইটো যোৰা যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে নেক্সট দেখুৱাম এটা ছুপাৰ কটনৰ যোৰা চাওক খুব ধুনীয়া হয় এই যোৰাটো ছুপাৰ কটন হয় আৰু ইয়াতে আপোনাৰ মেৰুণ ডাৰ্ক মেৰুণ কালাৰত য়েল্ল' বুটা বচা হৈছে ডাৰ্ক মেৰুণত য়েল্ল' বুটা বচা হৈছে গোটেই কাপোৰযোৰত ঘন বুটা গোটেই কাপোৰযোৰতে ঘন বুটা আৰু ছাইডৰ পটিকেইটা ডাঙৰ বহল পটি কৰা হৈছে আপোনালোকে দেখিছে পটিকেইটা এনেকৈ বহল বহল দুটা পটি মিলাই পেলাই এটা কৰি দিয়া হৈছে আৰু আচলটো একেবাৰে ঘনকৈ গোটেই কাপোৰযোৰে আচলতে বুটাবোৰ ঘন কৰা হৈছে খুব ঘনকৈ দিয়া হৈছে আৰু যেতিয়া এনেকৈ আপোনালোকে হেভিকৈ পটিটো লগাব এটা হেভি লুক দিয়ে কাপোৰযোৰত খুব মৰম লগা হয় আৰু প্ৰত্যেকটো ফুলত মিনাও কৰি দিয়া হৈছে গ্ৰীণ কালাৰৰ মিনা থাকিব এইখন চাদৰ আৰু ইয়াৰে এইখন আহিব মেখেলা এনেকৈ আপোনাৰ মেখেলাখন আহিব ছুপাৰ কটনৰ যোৰা এইখন মেখেলা থাকিব যদি পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বট ল'ব আৰু আমি দিয়া নাম্বাৰটোত আপোনালোকে বুক কৰিব পাৰিব ব্লাউজৰ হাতত এইটো পাৰি আহিব প্ৰাইচ আহিব 1650 টকা ব্লাউজটো হেভিকৈ দিয়া হৈছে 60 নেক্সট মই লৈছোঁ এটা ডিমাচা যোৰা ডিমাচা টাচত বনোৱা হৈছে এটা ষ্টেপল কটনৰ যোৰা কাপোৰযোৰ ষ্টেপলত বনোৱা হৈছে আৰু ইয়াৰ ডিজাইনটো কৰা হৈছে ডিমাচা ডিজাইন এইটো চাওক খুব ধুনীয়া ডিমাচা ডিজাইনত কৰা হৈছে চাদৰখন কালাৰকেইটাৰ কম্বিনেশ্যনটো আপোনালোকে চাওক খুব ধুনীয়া কম্বিনেশ্যন কৰিবলৈ চেষ্টা কৰা হৈছে আৰু ইয়াৰে পাৰিবোৰ আমাৰ সদায় হেভি থাকে ইয়াৰে যিখিনি পাৰি আমি কৰোঁ গোটেইখিনি খুব হেভি ৱৰ্কত কৰা হয় লগতে ইয়াত পিংক কালাৰ মিনাও কৰি দিয়া হৈছে আৰু গোটেই চাদৰখনত এনেকৈ ঘন ঘনকৈ বুটা বাচি দিয়া হৈছে খুব ধুনীয়া এইবোৰ বোৱা কাপোৰ হয় গতিকে আপোনালোকে ডেইলি ইউজ কৰিব পাৰিব ধুই পিন্ধিব পাৰিব সুন্দৰ এটা যোৰা গোটেই কাপোৰযোৰত এনেকৈ বুটা বাচি দিয়া হৈছে আৰু ইয়াৰে মই মেখেলাখন দেখুৱাই দিওঁ এইখন আহিব ইয়াৰ মেখেলা খুব ধুনীয়া ষ্টেপল কটন ধুই থাকক পিন্ধি থাকক মেটেৰিয়েল মাত্ৰ 1550 টকাত আপোনালোকে এইটো যোৰা ল'ব পাৰিব যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে মেৰুণ কালাৰত খুব ধুনীয়া কম্বিনেশ্যনত কামখিনি কৰা হৈছে নেক্সট আহিব এইটো এটা ৰাণী পিংকৰ খুব ধুনীয়া যোৰা একদম হেভি ফুলত কৰা হৈছে গোটেই কাপোৰযোৰত খুব হেভি ৱৰ্ক আছে মই দেখুৱাওঁ খুলি পেলাই এইটো চাওক এনেকৈ ৰাণী পিংকত থাকিব ব্লু এণ্ড পিংক ষ্টেপল কটন এইযোৰো খুবেই ধুনীয়া হয় হেভি ৱৰ্কত কৰা এটা ষ্টেপল কটনৰ যোৰা একেবাৰে হেভি ৱৰ্কত আছে গোটেই কাপোৰযোৰত এনেকৈ হেভিকৈ বুটা বচা হৈছে আচলটো এনেকৈ কৰা হৈছে ছাইডৰ প্ৰতিকেইটা এনেকৈ সৰু সৰুকৈ হালধীয়া ৰঙত দিয়া হৈছে তো কাপোৰযোৰ আপোনালোকে চাওক গাত ল'লে এটা খুব ধুনীয়া লুক আহে আৰু মেখেলাখনো ইয়াৰে হেভি তিনিটা লাইনত ফুলখিনি কৰি দিয়া হৈছে ব্লাউজৰ হাতত এটা এনেকৈ পাৰি আহিব 1600 টকাত আপোনালোকে ল'ব পাৰিব আহল বহল ডিজাইনৰ এইটো খুব ধুনীয়া এটা যোৰা আৰু একেবাৰে ফ্ৰী চাইজত আছে গতিকে শকত হ'লেও আপোনালোকে আৰামত পিন্ধিব পাৰিব এইটো এটা আহিব গ্ৰে কালাৰত লাইট শ্বেডত খুব ধুনীয়া কাপোৰ ছেল্ফ ডিজাইন কৰা হৈছে চাওক এনেকৈ আপোনাৰ ডিজাইনটো থাকিব গ্ৰে কালাৰত আছে গ্ৰীণ এণ্ড কপাৰ ৱৰ্ক
ग्रीन एंड कपर वर्क आस गए चादर डिजाइन तो मैं सम्पूर्णक देखा दूँ यू डिजाइन तो अपना साइडे साइडे इनक बुटा बाची दिया इफाले खूब धुनिया कलर तो कलर तो खूब मरम लगा एनेक अपना चादर थको और इन मेखला এইখন মেখেলা সব খুব মরম লগা হয় আর ব্লাউজ পিস আপনাদের কভার গুণা থাকবে 1550 টাকা লব পারিব এই জোড়াটো যদি পছন্দ ভিতর পড়ে তাহলে স্ক্রিনশট তুলে হোয়াটসঅ্যাপ করব নেক্সট দেখুন এটা এসি কটনের জোড়া এটু সব এটু সিম্পল আর লগতে ডেইলি ইউজ করিব পড়া এটা এসি কটন হয় ইয়ারে আপনার সাদরখনৰ ডিজাইনটো মই দেখাই দিও এইখন থাকিব সাদরখন সাদরখন আপনার পাড়িটা এনেকে সম্পূর্ণরূপে রেডত থাকিব আর কাপড়জোড়ার ফুলকিটা এনেকে আহিব গাটো সরু সরুক মাল্টি কালারত এনেকে বুটা বাছা হয়েছে আসলটো রেডত আছে আর সরু সরুক এনেকে পাড়িবিলাক করে দিয়া হয়েছে খুব মরম লগা এটা এসি কটন জোড়া আর ইয়ারে মই মেখেলাখন দেখাম এইখন থাকিব মেখেলা মাত্র 1200 টাকাত আপনাদের এই কাপড়জো আমার পর লব পারিব একদম কমফোর্টেবল পিঁধি ভাল পাব অনলি 1200 তো এটু রাখিছো নেক্সট এটা মই দেখাম আর হোয়াইটত এটু এটা খুব ধুনিয়া জোড়া এটু হোয়াইট উইথ পিঙ্ক আহিব বগার লগত গুলপিয়া কাম লগতে এটু গেরো মাজত এখিনি আপনার গেরো ডিজাইন থাকিব আর গোটেই কাপড় জোড়াত এনেকে গোটা বসা আছে হোয়াইট এন্ড পিঙ্ক সব হোয়াইট এন্ড পিঙ্কত বিরাট সফট মেটেরিয়ালের এটা এসি কটনের জোড়া যদি আপনার পছন্দর ভিতর পরে লব পারিব প্রাইস থাকিব মাত্র 1100 টাকা 1100ত লব পারিব এই জোড়াটো আর ইয়ারে মেখেলাখন এনেকে আহিব এটকা ফুল লগতে সরু সরু বুটা বাছি দিয়া আছে আর পাড়িবিলাক আহিব এনেকে মিহি মিহি পাড়ি আর এটা ব্লাউজের হাতত যাব নেক্সট এটা আমার খুব ধুনিয়া রয়্যাল ব্লু কালারের জোড়া দেখাম এটু এটা বুয়া খুব মরম লগা হেভি জোড়া যেটা আপনাদের একদম পার্টি বা তেনেকুয়া অনুষ্ঠানত পিঁধিব পারিব মই ডিজাইনটো দেখাই দিও এটু সব খুবই ধুনিয়া খুব মরম লগা হয় ইয়ারে ডিজাইনটো একেবারে হেভি ওয়ার্কত করা হয়েছে রয়্যাল ব্লুর উপর থাকিব আপনার এই রয়্যাল ব্লু নহয় সব এটা ডার্ক নেভি ব্লু হয় একদম রয়্যাল ব্লু নহয় পিঙ্ক এন্ড ইয়েলো ওয়ার্ক আর ইয়ার ডিজাইনটো আপনাদের দেখিছে খুব ধুনিয়া একটা ডিজাইনত কামখিনি করা হয়েছে চাদরখন কেনেকে আহিব আর এইখন থাকিব ইয়ার হেভিকৈ মেখেলা এইখন আহিব হেভি ওয়ার্কত থকা এইখন ইয়ারে মেখেলা আপনার পছন্দর ভিতর পড়লে স্ক্রিনশট লব 1650 টাকাত লব পারিব এইজোর কাপড় আর ইয়ার পাড়িটা পিঙ্কত আহিব এটা ব্লাউজের হাতত আহিব 1650 রুপিস অনলি 1650 টাকা ভাল লাগিলে স্ক্রিনশট তুলে হোয়াটসঅ্যাপ করে দিব এটা একটা হেভি খুব ধুনিয়া জোড়া ইয়ার এটা মই অন্য কালার দেখাম ইয়ার আরো একটা কালার দেখাম আমি ইয়ারে অন্যটো কালার আহিব সি গ্রিন কালার তো একেবারে ডিমান্ডেড কালার এটা দেখাম এইটো হচ্ছে সি গ্রিন এইটো সি গ্রিনত আহিব ইয়েলো এন্ড রেড সি গ্রিনের লগত আহিব ইয়েলো উইথ রেড মই দেখাই দিও এইযোর সি গ্রিন উইথ ইয়েলো এন্ড রেড এনেকে আপনার কাপড়জোর ইয়েলো আর রেডত ফুল থাকিব আর খুব ধুনিয়া একটা সি গ্রিন কালার যেটো আমার এটা একেবারে ট্রেন্ডত কালারটো আর এইখন আহিব ইয়ার হেভিকৈ মেখেলা ইয়ারে এইখন হেভিকৈ মেখেলা আহিব আর মই পাড়ি আর ব্লাউজ পিস দেখাম এটা এইটা পাড়ি চাও একদম ওয়াও খুবই মরম লগা হয় ইয়ার পাড়িকেইটা প্রাইস থাকিব মাত্র 1650 টাকা 1650 রুপিসত আপনাদের এইজোর খুব ধুনিয়া কাপড় লব পাইব ইয়ার পাড়িকেইটা এনেকে রেডত মিনা আহিব একটা ব্লাউজের হাতত যাব 1650 টাকা নেক্সট মই এইজোর দেখাম এইটো আহিব আপনার কালারটো কি কম আর একদমই ধুনিয়া ডার্ক নেভি ব্লু কালারত আছে কাপড়টো আর ইয়ার ফুলখিনি আছে পার্পল এন্ড হোয়াইট নেভি ব্লুর লগত আছে পার্পল এন্ড হোয়াইট সব একেবারে মরম লগা একটা নতুন ডিজাইনের কাপড় খুব মরম লগা স্টেপলের উপর এটা খুব ধুনিয়া কাম যেহেতু এইগুলো আপনাদের ডেইলি পিঁধিব পারিব ডেইলি ধুব পারিব একটু প্রবলেম নাই গতি হেনেকা মেটেরিয়ালের হয় আর ইয়ার ডিজাইনবর খুবই ধুনিয়া এইখানে সুতার ফুলত করা হয়েছে আর এইখান মেখেলা এইখন আহিব মেখেলা যদি পছন্দর ভিতর পরে আপনাদের লব পারে মাত্র 1600 টাকা আর ব্লাউজের হাতত ইয়াতে তিনটা পাই থাকিব এইজোর কাপড়ের ব্লাউজত তিনটা পাড়ি থাকিব আর কাপড়জোড়ার পাড়িকেইটা এনেকে আহিব তো 1600 টাকাত আপনাদের এই জোড়াটো আমার পর লব পারিব নেক্সট এটা দেখাম মই ডিমাসা ডিজাইনের এটু এটা আর খুব ধুনিয়া জোড়া যেটা আমি দেখাই থাকো খুবকে আমি বনাই থাকো এইকেইটা কাপড় গতি আমার স্টকত অলপ অলপকে আহিয়ে থাকে আর এই আজি
আহিছে আমাৰ ষ্টকত গতিকে আপোনালোকক দেখাই দিওঁ তো এটো এটা আহিব সব খুব ধুনিয়া ডিমাসা ডিজাইনৰ জোৰা আৰু কালার কম্বিনেশনটো আপোনালোকে নিশ্চয় দেখিছে ইয়াৰ খুব মৰম লগা হয় বেজ কালারটো পেন্সিল কালারৰ নিচিনা হ'ব আৰু ইয়াত ফুল আছে পিংক আৰু কফি কালারৰ পিংক এণ্ড কফিত মিনা কৰি দিয়া হৈছে আৰু এইকেইটা সুন্দৰ ইয়াৰ ডাঙৰ ডাঙৰ পাৰি গতিকে পাৰিকেইটাও যথেষ্ট ধুনীয়া হয় সুন্দৰ এযোৰ ডিমাসা টাচত বনোৱা কাপোৰ এযোৰ আৰু ইয়াৰে মেখেলাখন থাকিব এনেকৈ এইখন আহি যাব মেখেলা মূল্যটো থাকিব 1550 টকা আৰু ইয়াৰ পাৰিকেইটা দেখুৱালোঁ মই তাৰে এটা ব্লাউজৰ হাতত যাব 1550 টকাত আপোনালোকে এইটো যোৰা ল'ব পাৰিব নেক্সট এটা আহিব এইটো খুব ধুনীয়া কালাৰ কালাৰটো বিৰাট ধুনীয়া একদম মেহেন্দি গ্ৰীনো নহয় একজেক্টলি কালাৰটো গ্ৰীনৰ এটা খুব ধুনীয়া কালাৰ কালাৰটো একজেক্টলি ধৰিব পৰা নাই গ্ৰীন মেহেন্দি গ্ৰীনো নহয় পেৰট গ্ৰীনো নহয় সেনেকুৱা হৈছে কালাৰটো গ্ৰীনৰ মুঠতে খুব ধুনীয়া এটা কালাৰ চাওক আচলটো এনেকৈ আৰু গোটেই গাটোত এনেকৈ ঘন গোটা আহিব এইখন চাদৰ আচলটো খুব ধুনীয়া ডিজাইনত কৰা হৈছে আৰু ইয়াৰ পাৰিকেইটা দেখিছে চৰাই ডিজাইনৰ হেভি পাৰি থাকিব আৰু এইখন আহি যাব ইয়াৰ মেখেলা মূল্যটো থাকিব মাত্ৰ 1550 টকা 1550 ৰুপিছত এই যোৰাটো আপোনালোকে ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব আৰু ব্লাউজৰ হাতত এই তিনিটা পাৰি আহিব অনলি 1550 ৰুপিজ স্ক্ৰীনশ্বট ল'ব যদি পচন্দৰ ভিতৰত পৰে নেক্সট এটা দেখুৱাম নেক্সট এটা দেখুৱাম ৱাও এইটো খুব ধুনীয়া কালাৰ ৰয়েল ব্লুৰ লগত আছে এয়া পিংক এণ্ড গ্ৰীণ ৰয়েল ব্লুৰ লগত আহিব পিংক উইথ গ্ৰীণ দেখিছে আপোনালোকে আৰু সম্পূৰ্ণ কাপোৰযোৰ এতিয়া মই দেখুৱাবলৈ গৈছোঁ এইটো এনেকৈ আহিব আৰু যিহেতু গেৰটো এতিয়া নতুনকৈ আৰু বহুতে আমাক গেৰৰ কাৰণে কৈছে গতিকে এইটো এটা গেৰত খুব ধুনীয়া ডিজাইন আহিব গেৰত খুব ধুনীয়া ডিজাইন আহিব এইখিনি এইটো মাজত গেৰ থাকিব আৰু এয়া থাকিব টচখিনিতে এইটো আচলটো আহিব তো একেবাৰে সুন্দৰ এটা যোৰা এইখন আপোনাৰ চাদৰখন আহি গ'ল গেৰ ডিজাইনত থকা সুন্দৰ এখন সুন্দৰ এটা যোৰা মাজত গেৰ আৰু এইটো আচলটো আৰু ইয়াৰ মেখেলাখন আহিব এনেকৈ এইখন ইয়াৰে মেখেলাখন আহিব তো খুব ধুনীয়া যোৰা এই যোৰাটোও আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 1550 টকা আৰু ব্লাউজৰ হাতত এনেকৈ এটা পাৰি আহিব 1550 ৰুপিজ এতিয়া মই দেখুৱাম দুযোৰমান ডাইটছৰ যোৰা পিয়ৰ ডাইটছৰ যোৰা দেখুৱাম একদম পোনপ্ৰথমে লৈছোঁ মই এইটো এটা যোৰা চাওক খুব ডিমাণ্ডেড যোৰা একেবাৰে মৰম লগা হেভি ৱৰ্কত থকা এটা মই হোৱাইট টচৰ যোৰা দেখুৱাম চাওক এইটো আহিব এইটো একেবাৰে মৰম লগা হেভি ৱৰ্কত থকা মাল্টি কালাৰ আৰু ইয়াৰ ফুলৰ কালেকশ্যন আৰু কালাৰ কম্বিনেশ্যনটো আপোনালোকে চাওক খুব ধুনীয়া ধুনীয়া কালাৰ ইউজ কৰা হৈছে য়েল্ল' লেভেণ্ডাৰ ডাৰ্ক পিংক নেভি ব্লু লেভেণ্ডাৰ গতিকে গোটেইখিনি কালাৰৰ এটা খুব ধুনীয়া কম্বিনেশ্যন ইয়াত আহিছে আৰু হোৱাইট টচত এযোৰ খুব ধুনীয়া আচলটো এনেকৈ হেভি আৰু গাটোত এইকেইটা বুটা চাওক বিৰাট মৰম লগা হয় যোৰাটো আৰু ছাইডৰ পটিবিলাক ইয়াৰে আহিব এনেকৈ এইকেইটা আহিব পটি ডিজাইন গতিকে সুন্দৰ এটা ডাইটছৰ যোৰা এইটো হোৱাইট টচত কৰা হৈছে এইখন চাদৰখন আহি গ'ল আৰু ইয়াৰ হেভিকৈ অহা এইখন মেখেলা এইখন থাকিব ইয়াৰে মেখেলাখন চাওক এইখন মেখেলাখন তো একদম আঁঠুলৈকে আপোনালোকে মেখেলাৰ কামখিনি পাব আৰু ব্লাউজ পিচৰ হাতত এইকেইটা পাৰি আহিব এই চাৰিটা পাৰি আপোনালোকে ব্লাউজ পিচটো পাব যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বটটো ল'ব এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 6400 6400 টকা চাওক এইখন চাদৰ মেখেলা আহিব এইখন চাদৰ 6400 এইটো পিয়'ৰ ডাইটছৰ যোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব নেক্সট ইয়াৰে আৰু এটা কালাৰ দেখুৱাম মই এইটো আহিব পিচ কালাৰ বহুত বেছি ধুনীয়া কালাৰ খুব ধুনীয়া হয় কালাৰটো এইটো চাওক কালাৰটো আহিব আপোনাৰ এনেকুৱাকৈ এইটো এইখন চাদৰ গোটেই চাদৰখনত এনেকৈ ঘনকৈ গোটা বচা হৈছে এইখন আহি যাব আচলটো এইখিনি আচলটো আৰু পাৰিকেইটা এনেকৈ থাকিব বহুত বেছি ধুনীয়া এটা পিয়'ৰ এয়া চিল্কমাৰ্ক থকা ডাইটছৰ যোৰা মই দেখুৱাইছোঁ এইখন চাদৰ আহিব আৰু ইয়াৰে মেখেলাখন দেখুৱাই দিওঁ একদম আঁঠুলৈকে ফুল থকা এইখন মেখেলা এই যোৰাটো আপোনালোকে ল'ব পাৰিব আমাৰ পৰা মাত্ৰ 5500 টকা স্ক্ৰীনশ্বটটো লৈ ল'ব যদি পচন্দৰ ভিতৰত পৰে 5500 ব্লাউজটোৰ হাতত এনেকৈ তিনিটা পাৰি আহিব 5500 টকাত আপোনালোকে এই যোৰাটো ল'ব পাৰিব 5500 খুব ধুনীয়া কালাৰ কালাৰটো একেবাৰে সুন্দৰ
नेक्स्ट देखाम स्काई ब्लू कलर एक बारे मरम लगा कलर है कलर तो अपना सब खूब धुनिया कलर करा एजोर कपड़ो और फुलर कम्बिनेशन कॉफी येलो एंड व्हाइट लगते कॉपर गुणार वर्क करा एक स्काई ब्लू एक बारे धुनिया धुनिया कलर कम्बिनेशन बनवा इंटर पारिका एने के कॉपर मेरून कलर सॉरी कॉफी कलर मीना कर दिया तो यहाँ चादर थकिल यारे खूब सुंदर डिजाइन यू और मेखला देखा दूँ এইখন আহিব মেখেলা এনেকৈ আহল বহলকে এখন মেখেলা আহিব এই জোড়াটো আপোনালোকে লব পাৰিব 6200 টকা 6200 যদি পছন্দৰ ভিতৰত পৰে ব্লাউজৰ হাতত এটা মিহিকৈ পাই থাকিব 6200 টকা খুব ধুনিয়া কালৰ এটা পিওৰ ডাইটছৰ জোড়া যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বটটো লৈ লব নেক্সট মই দেখাম এটো এটা ইয়েলো কালৰ এটো খুব পছন্দ কৰে আৰু বক্স ডিজাইনত কৰা হৈছে যিটো বক্স ডিজাইনটো খুবেই ভাল পায় আজিকালি আৰু खूब चलिसे डिजाइन तो गति के भल लगे और इतना गाटू थको एने के बिंदी बुटा करा और गोटे कपड़जोर एने बर्फी डिजाइन बुटा करा और आसल तो आने के कपर और डार्क कॉफी कपर एंड डार्क कॉफी यू अपना आसल काम तो आखिर और पारिका थको एने के खूब धुनिया अक कपार गुणा हेभिक पारि पार डिजाइन तो अपना सब खूब धुनिया डिजाइन है हेवी वर्क इे पारिखी करा और एक चादर और नेक्स्ट मैं मेखला देखा इे मेखला मेखला तो 5500 टका अपने लग पार खूब धुनिया येलो कॉपर विथ कॉफी वर्क और ब्लाउज पीसर हाथ तो ठीक तैनक पारि अलग बहल थको तो 5500 सिल्क मार्क थका डायटा लगभग नेक्स्ट एटा देखाओ मैं एक खूब मरम लगा आसलते टॉसबूर आम इते देखाको ओरिजिनेली और बेसि धुनिया देखो कारण ओरिजिनेली तार खूब धुनिया साइन थके प्रत्येक डायटसरे खूब धुनिया साइन थके गए सब यू पिंक एकदम गाटो सौ बुटा जीतु सौ बुटार काम विराट भल पाए आजिकाल और यह इे आसल तो यू कम्प्लीटली फुटाट करा येलो एंड रेडर काम गति के इमान धुनिया फुटी उठिसे यार कलर तो कि कम आरो तो गोटे कपड़जोर एनेक घन बुटा आसल तो तैनक अपना वर्क थको और पारिका इे मेखलार लगत आस निश्चय मैं चाई एन चादर आखिर थको इार मेखला सब एनेक 40 साइज खूब धुनिया आहल बहलक मेखला खूब मरम लगा और पारिका एने के यू अपने लब 6200 6200 टका लब पार एक बारे सुंदर एट जोड़ा ब्लाउजर हाथ एट एक्सट्रा को पारि 6200 नेक्स्ट देखा लैसा पियोर केचा पाट कटनर जोड़ा अपने जाने सम्पूर्ण रूपे आम निजर कलेक्शन आम निजाको डिजाइन दी पे बनाय आनो और यू पियोर केचा पाट कटन पुआ सब एकदम कलर तो लाइट क्रीम टाइपर एकदम खूब व्हाइट तो नह गोटे गात आम एने के बिंदी बुटा दी पे सौ बुटारे करेड एंड येलो और आसल तो दी ये डिजाइन जो रेड येलो वर्क आसे और यार आसलखिन आपलोगे देखिसे खूब धुनिया नतुन डिजाइन बनवा नतुन डिजाइन नतुन कलर कम्बिनेशन करा अपना चादर पियोर केचा पाट कटनर मैं जोड़ा देखाई एक चादर आ नेक्स्ट इयारे अपना मेखला थकने एक मेखला और इयारे अपना ब्लाउज पीस तो एने के हाथ गोटेखी अपना बुटा बाची दिया हम हाथ गति के कपड़जोर डिजाइन तो एने के हेभिको एक मेखला थको और ब्लाउज पीस तो एने के हेभिके और चादर डिजाइन तो यहटा पारि तो ये केचा पाट कटन तो अपने लग पार 3500 एकदम लाइट क्रीम कलर है खूब एक बारे डार्क व्हाइट तो नेक्स्ट एट कलर देखा आम यू स्काई ब्लू कलर स्काई ब्लू कलर आम इतने काम पिंक सॉरी येलो एंड ब्लू येलो और ब्लूरे काम करके सके आम फेसबुक लाइव क्या देखी से यह डिजाइन तो मैं नतुनक विभिन्न कलर करके
চাদৰখনত আমি ইয়াতে দিছোঁ য়েল্লো আৰু ব্লু বুটা আৰু গোটেই চাদৰখন আমাৰ এনেকৈ ঘন বুটাত থাকিব আৰু ইয়াৰে মেখেলাখন কৰিছোঁ আমি হেভি ৱৰ্কত বক্স ডিজাইনৰ হেভি ৱৰ্কত ইয়াৰ মেখেলাখন কৰিছোঁ পিয়'ৰ কেঁচাপাত কটনৰ মই এয়া যোৰা দেখুৱাইছোঁ যিটো আমাৰ সম্পূৰ্ণৰূপে নিজৰ ডিজাইন আমি নিজে বনাই আনো এইখিনি আপোনালোকে ইউনিক কালেকশ্যন পাব আৰু এইখিনি আপোনাৰ একদম হেভিকৈ মেখেলা থাকিব এইখন চাদৰখনৰ লগত আৰু এই এইটো আহিব ব্লাউজ পিচটো ব্লাউজৰ হাতত তিনিটা পাৰি থাকিব আৰু চাইডৰ প্ৰতিকেইটা আহিব এনেকৈ এইকেইটা য়েল্ল' কালাৰত মিনা দিয়া প্ৰতি গতিকে একদম আনকমন এটা যোৰা গতিকে চাদৰখন আপোনাৰ এনেকুৱাকৈ থাকিব আৰু মেখেলাখন এনেকৈ আহিব সৰু সৰু বুটাত চাদৰ আৰু মেখেলা হেভি 3500 আপোনালোকে এই যোৰাটো আমাৰ পৰা ল'ব পাৰিব যদি পচন্দ হয় স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰি দিব নেক্সট মই ইয়াৰে আৰু এটা কালাৰ দেখুৱাম সেইটো আহিব আপোনাৰ এইটো ক্ৰীম কালাৰত এইটো আহিব এনেকুৱাকৈ ক্ৰীম কালাৰত দেখাই দিছোঁ মই কালাৰটো চাওক এইটো একদম ক্ৰিমি যিটো লাইট য়েল্ল' শ্বেড হয় এইটো হোৱাইটৰ লগত এটা লাইট য়েল্ল' ৱৰ্ক কৰা হৈছে এইখন চাদৰখন একদম আহল বহল থাকে কাপোৰবোৰ আৰু এইবিলাক আপোনাৰ যিহেতু গৰম পৰিছে গতিকে দিনৰ ভাগৰ যিকোনো বিয়া হওক তেনেকুৱা অনুষ্ঠানত আপোনালোকে পিন্ধি খুবেই ভাল পাব এইখন চাদৰ থাকিব আচলটোত আপোনাৰ এইটো হেভি ডিজাইন কৰা হৈছে অৰেঞ্জ কালাৰ ফুল আৰু য়েল্ল' বুটা ঠিক আছে অৰেঞ্জ এণ্ড য়েল্ল' কালাৰ ইয়াতে ফুলৰ ৱৰ্কখিনি আমাৰ কৰা হৈছে গোটেই চাদৰখনত বুটা থাকিব হেভি আচল আহিব ইয়াৰে আচলটো আৰু ইয়াৰে মই মেখেলা আৰু পাৰি দেখুৱাই দিওঁ এয়া চাওক এইখন মেখেলা থাকিব ইয়াৰে ইমানটোখিনি আপোনাৰ মেখেলা ৱৰ্ক আহিব এইকেইটা পাৰি থাকিব এইটো কিন্তু একদম ৰেড নহয় ডাৰ্ক অৰেঞ্জ কালাৰ হয় তো ডাৰ্ক অৰেঞ্জ কালাৰ থাকিব এটা চিম্পলকৈ হাতত পাৰি আহিব এইযোৰৰ মূল্য আহিব 3200 টকাত 3200 3200 টকাত আপোনালোকে এই যোৰাটো আমাৰ পৰা ল'ব পাৰিব 3200 পিয়'ৰ কেঁচাপাত কটনৰ যোৰা নেক্সট এটা দেখুৱাওঁ মই এইটো এটা আহিব স্কাই ব্লু কালাৰত ইয়াৰে আপোনাৰ বুটাখিনি থাকিব চিলভাৰ গুণা এণ্ড বগা সূতা চিলভাৰ এণ্ড বগা সূতা চাওক এইটো এটা আহিব স্কাই ব্লু কালাৰ স্কাই ব্লু কালাৰ গাটোত ঘন বুটা গোটেই গাটোত এনেকৈ চিলভাৰ আৰু হোৱাইটৰ ঘন বুটা আচলটো আমি এই ডিজাইনত কৰিছোঁ চাওক খুব মৰম লগা হয় পাৰিকেইটা এনেকৈ হোৱাইটত আহিব লগতে চিলভাৰত মিনা থাকিব এযোৰ সুন্দৰ প্ৰিয় কেঁচাপাত কটনৰ পৰা আমি লৈ আহিছোঁ আৰু এইখন থাকিব ইয়াৰ মেখেলা এনেকৈ আহিব ইয়াৰে মেখেলাখন 3300 টকাত এই যোৰাটো ল'ব পাৰিব যদি পচন্দৰ ভিতৰত পৰে আৰু ব্লাউজৰ পিছত এটা পাৰি থাকিব 3300 টকাত 3300 ল'ব পাৰিব এইটো যোৰা নেক্সট মই আৰু এটা কালাৰ দেখুৱাম এইটো আহিব এইটো কালাৰটো একজেক্টলি কি ক'ব নোৱাৰি কাৰণ বহুত বেছি মৰম লগা হয় কালাৰটো খুব ধুনীয়া কালাৰ হয় ইয়াৰে মই ডিজাইনটো দেখুৱাইছোঁ চাওক এইটো ডিজাইনটো আহিব এনেকৈ দুটা চাইডে চাইডে এনেকৈ চেল্ফ ডিজাইন থাকিব খুব ধুনীয়া আনকমন কালাৰ আৰু আনকমন ডিজাইনত এযোৰ কেঁচাপাত কটন হয় আৰু যিটো আপোনালোকে পিন্ধি খুব ভাল পাব আৰু খুব ধুনীয়া ৰেছপঞ্চ আমি পাই আহিছোঁ এতিয়ালৈকে এইখিনি কাপোৰৰ পাৰিকেইটা আপোনাৰ চিম্পলকৈ আহিব মিনা থকা পাৰি এয়া এনেকৈ খুব সুন্দৰ পাৰি আহিব পিয়'ৰ কেঁচাপাত কটনৰ যোৰা দেখুৱাই আছোঁ আৰু এইখন আহি গ'ল আমাৰ চাদৰখন খুব ধুনীয়াকৈ চাদৰ এইখন থাকিব আৰু এইখন হেভিকৈ মেখেলা আহিব চাওক এইখন ইয়াৰে মেখেলা আহিব 3400 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব 3400 খুব ধুনীয়া কালাৰ কম্বিনেশ্যন আৰু ব্লাউজৰ হাতত এটা চিম্পলকৈ পাৰি থাকিব 3400 নেক্সট এটা দেখুৱাম মই এইটো আহিব পিংকত এইযোৰ পিংকত আহিব বহুত ধুনীয়া কম্বিনেশ্যন ইয়াৰে মই কম্বিনেশ্যনটো আপোনালোকক দেখুৱাই আছোঁ পিংক কালাৰত কৰা হৈছে এনেকৈ স্কাই ব্লু ব্লু আৰু ৰাণী পিংকৰ কাম চাওক এইটো এটা আহিব কেঁচাপাতৰ যোৰা গোটেই কাপোৰযোৰত এনেকৈ আপোনাৰ ঘনকৈ বুটা বচা হৈছে আৰু আচলটো চাওক খুব ধুনীয়া এটা আচল হয় আৰু চাইডৰ প্ৰতিখিনি থাকিব স্কাই ব্লু এণ্ড ব্লু মিনা স্কাই ব্লু এণ্ড ৰয়েল ব্লু মিনা তো এইযোৰো এযোৰ খুব ধুনীয়া কেঁচাপাতৰ যোৰা আচলটো হেভি কৰা হৈছে গাত ঘন ঘনকৈ বুটা বাচি দিয়া হৈছে আৰু ইয়াৰে মেখেলাখন আহিব এনেকৈ 3400 টকাত আপোনালোকে এইটো যোৰা ল'ব পাৰিব যদি পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব আৰু কাপোৰৰ কোৱালিটি খুবেই ভাল পাব এইটো ব্লাউজ পিচ আহিব তো এইখিনিতে আৰু এটা কথা কওঁ যে আমাৰ যিহেতু বৰ্তমান অসম চৰকাৰে ঘোষণা কৰা অনুসৰি আমি পাৱাৰলুমৰ কাপোৰ বিক্ৰী কৰিব তথা কিনিব নোৱাৰোঁ সেই হিচাপে আমাৰ এতিয়া এটা নতুন
ঘোষণা এটা চৰকাৰে কৰিছে। মই ভাবো এটো খুব ভালেই কথা, ভাল এটা সিদ্ধান্ত চৰকাৰৰ, যেহেতু অসমীয়া মেখেলা চাদৰটো আমাৰ অসমীয়া থলুৱা শিপিনীৰ হতো আমি বনাই ল'ব পাৰিলে সেইটো বেছি ভাল হয়, কাৰণ আমাৰ যিহেতু সেইটো এটা গৌৰৱ, নিজৰ বস্তু, গতিকে সেইটো খুবেই ভাল কথা। কিন্তু আমাৰ কিন্তু এই খবৰটো আমি ইমান ছাডেনলি পালোঁ যে আমি অলৰেডি আমাৰ বহুতখিনি ষ্টক আমাৰ কৰা হ'ল, আৰু মই কৈছোঁ যিটো আমাৰ বিজয়নগৰ ব্ৰাঞ্চ আছে সেইটো মোৰ একেবাৰে নতুনকৈ খোলা হৈছে, এসপ্তাহ হোৱাই নাই। গতিকে নতুন ব্ৰাঞ্চ এটাত কিমানখিনি বস্তু আমি ল'ব লাগে সকলোৱে জানে, আমাৰ গুৱাহাটীৰ ব্ৰাঞ্চটোতো থাকেই, লগতে আমি নতুন ব্ৰাঞ্চটোৰ কাৰণে গোটেইখিনি ষ্টক লৈছোঁ, য'ত আমি পাৱাৰ লুম এণ্ড হেণ্ডলুম গোটেইখিনি সমানেই ল'ব লগা হৈছে। যদিও মই হেণ্ডলুমৰ ওপৰত বেছিয়ে কাম কৰোঁ, তথাপিও মানুহৰ ডিমাণ্ড, ৰাইজৰ ডিমাণ্ডত আমি পাৱাৰ লুমৰ কাপোৰখিনি ইমান দিন চেল কৰি আছোঁ, কাৰণ আজি কেইটামান বছৰ ধৰি পাৱাৰ লুম কাপোৰ আমাৰ গোটেই অসমত বুলি নকওঁ, অসম তথা অসমৰ বাহিৰতো ই যিদৰে সমাদৃত হৈছে, আমাৰ মেখেলা চাদৰযোৰ কিহত বনাইছোঁ সেইটো মই নকওঁ, আমাৰ মেখেলা চাদৰযোৰ সমাদৃত হৈছে, মৰ্যাদা পাইছে, আৰু ইয়াৰ কাৰণটো হৈছে ইয়াৰ সীমিত মূল্য। যি ধৰণে আমাৰ মেখেলা চাদৰ, আমাৰ হাতে বোৱা মেখেলা চাদৰৰ জুই চাই দাম অত্যাধিক মূল্য বৃদ্ধি, সেইটোৱে আমাৰ ধৰক চাহিদাটো মানুহৰ মাজত কমি গৈছে বোৱা কাপোৰৰ, মেইন কাৰণ মই সেইটোৱে ভাবোঁ, কাৰণ সাংঘাতিক ধৰণে মূল্য বৃদ্ধি হৈছে আমাৰ বোৱা কাপোৰখিনি, যিটো আমাৰ সৰ্বসাধাৰণ প্ৰত্যেকটো শ্ৰেণীৰ মানুহৰ কাৰণে সম্ভৱপৰ নহয় যে তেওঁলোকে এযোৰ মেখেলা চাদৰ পিন্ধি মানে আমি ডেইলি বেচিছে এযোৰ মেখেলা চাদৰ পিন্ধিব পাৰে, কাৰণ দামটো আমাৰ বৃদ্ধি পায়, অভিয়াছলি বৃদ্ধি পাব দিয়কচোন, বোৱা কাপোৰৰ কথা আৰু মেচিনত বনোৱা কাপোৰৰ কথা পাৰ্থক্য থাকে। কিন্তু এতিয়া কথা হৈছে, মেইন কথাটো হৈছে যে আমি যিখিনি ষ্টক অলৰেডি আমি কৰিলোঁ সেইখিনি আমি ক'তো পেলাই দিব নোৱাৰোঁ, আৰু আমি এনেকুৱা সাংঘাতিক ডাঙৰ পইচা পাতি দি কৰা ব্যৱসায়ী আমি নহয়, আমি মহিলা মানুহ, আমি নিজেই নিজৰ পইচাৰে আমি এইখিনি কৰি আজি ইমানটোখিনি কৰিছোঁ, দুখন বুটিক মই নিজে নিজৰ পইচাৰে মই আজি এইখিনি কৰিছোঁ, এখনৰ পিছত অন্য এখন কৰিবলৈ মই সাহস কৰিছোঁ, আমি কষ্টৰে কৰিছোঁ, গতিকে হঠাৎ এনেকুৱা এটা ডিচিশ্যনে আমাক যথেষ্ট মানে শংকাত পেলাইছে, কাৰণ ইমানখিনি বস্তু আমি এতিয়া কৰিম কি, গতিকে আমি সকলোকে কওঁ যে যিখিনি আমাৰ ষ্টকত থাকে সেইখিনিতো আমি কাষ্টমাৰক দেখুৱাব লাগিব, আমি বিক্ৰী কৰিবই লাগিব, আৰু সেইখিনি আমি দেখুৱাব লাগিব, কাৰণ উপায় আমাৰ বেলেগ নাই, সেইখিনি পইচা আমি আমাক চৰকাৰে যদি চাই চিতি পেলাই দিও থৈ গ'ল হয় যে ঠিক আছে বন্ধ কৰক এইখিনি, আপোনালোকে বিল দেখাওক এইখিনি হৈছে, তেতিয়াও আমি সন্তুষ্ট, সেইখিনিৰে আমি বোৱা কাম কৰিম আৰু নিশ্চয় কৰিম, এতিয়া চেষ্টা কৰিম যে আমি বোৱাখিনি আমি তাৰ মানে প্ৰডাকশ্যনটো আমি বৃদ্ধি কৰোঁ, যি অনুপাতে আমাৰ মানুহে বিচাৰি আছে কাপোৰ সেই অনুপাতে বোৱাখিনি আমি দি তেওঁলোকক ছেটিছফাইড কৰিব পাৰোঁ, গতিকে আমি চেষ্টা কৰিম, আৰু আৰু সকলোকে আমি ক'ম, আমি বহুতখিনি দেখিছোঁ আমাৰ টক শ্ব'বিলাকতে হওক, বিভিন্ন ধৰণৰ নিউজ চেনেলবিলাকত আমাৰ কিছুমান ডাঙৰ ডাঙৰ বুটিকৰ দাদা বাইদেউসকলেও তাত জনাইছে যে এইটো খুব ভাল কথা, আমাৰ অসমীয়া সাজপাৰযোৰ আমাৰ গৌৰৱ, আমাৰ স্বাভিমান, গতিকে আমি বোৱা কাপোৰটোৱে ব্যৱহাৰ কৰিব লাগে। কিন্তু তেওঁলোককো মই এটা কথা জনাম যে যেতিয়া আপোনালোকে বুটিক এখন আপোনালোকে খোলে, সেই বুটিকখনত আপোনালোকে 2000 টকা লৈ যোৱা মানুহগৰাকীও যাতে আপোনালোকৰ তাৰ পৰা এযোৰ কাপোৰ কিনি আনিব পাৰে, সেনেকুৱা প্ৰডাকশ্যন আপোনালোকে ৰাখক বোৱাৰ মাজত, তেতিয়া কি হয় এই যে আপোনালোকে ধৰক আমাৰ সংস্কৃতি ৰক্ষাৰ কাৰণে যিটো আপোনালোকে কৈছে যে আমাৰ সংস্কৃতি আমাৰ বোৱা কাপোৰেৰে আমাৰ সংস্কৃতি তেতিয়াহে ৰক্ষা হ'ব যেতিয়া আমি নিজৰ বোৱা কাপোৰখিনি প্ৰচলন কৰিম, কিন্তু যদি এই ধৰণৰ মূল্যবৃদ্ধি থাকে আমাৰ সংস্কৃতি অকল টকা থকা ধনী শ্ৰেণীৰ মাজতহে আমাৰ সংস্কৃতি ৰক্ষা হ'ব, আকৌ সেই নিম্ন শ্ৰেণীৰ মানুহখিনি শাৰী আঁকোৱালি ল'ব, গতিকে সেই তেওঁলোককো ক'ম যে আপোনালোকে অকল সংস্কৃতি ৰক্ষাটো ধনীৰ মাজত নহয় সকলো পৰ্যায়ৰ মানুহৰ মাজত ৰক্ষা কৰক, যাতে সকলোৱে আপোনাৰ বুটিকলৈ গৈ 2000 টকাত এখন চাদৰো নাপায় বুলি কৈ ঘূৰি আহিব লগা নহয়, আৰু বিশেষকৈ পাটৰ ক্ষেত্ৰতো মই ক'ম, পাটৰো মূল্য বৃদ্ধিটো অত্যাধিক হৈছে, তাৰো যদি আমি কিবা এটা কৰি তাৰো যদি মূল্যটো আমি অকণমান কম কৰিব পাৰোঁ, প্ৰত্যেকজনী ছোৱালী যাতে পিয়ৰ পাটৰ মেইন ছেটযোৰ পিন্ধি হোমৰ গুৰিত বহিব পাৰে, সেই সাজযোৰৰ কাৰণে যাতে আমি যুদ্ধ কৰিবলগীয়া নহয় বিয়াৰ দিনাখন, গতিকে সেনেকুৱা এটা মূল্যত পোৱাৰ ব্যৱস্থা সকলোৱে কৰক, গতিকে সেইখিনিয়ে মোৰ ক'বলগীয়া আছিল, একো বিতৰ্কত যাতে নহয়, নিজৰ মানে মই অনুভৱটো কৈছোঁ যিহেতু ইমান বছৰ এই বিষয়টোত মই এই কামো ময়ো কৰি আছোঁ, মেখেলা চাদৰৰ লগত ময়ো জড়িত হৈছোঁ, হয়তো বহুত বেছি ডাঙৰ তেওঁলোকৰ নিচিনা আমি নহয়, আমি সৰু সৰু, গতিকে তেওঁলোককো কওঁ যে তেওঁলোকেও নিজৰ বুটিকবোৰত সেই তেনেকুৱা প্ৰডাক্ট উপলব্ধ কৰক যাতে সকলোৱে ল'ব পাৰে, আমিও চেষ্টা কৰিম,
এতিয়াৰপৰা যে সকলো মানুহে ল'ব পৰা বোৱা কাপোৰ আমি ইয়াতে ৰাখিব পাৰোঁ সেইখিনি ক'লোঁ। আৰু এতিয়া মই কিছু আমাৰ প্ৰডাক্ট একেবাৰে যিমান পাৰোঁ আমি উলিয়াই দিবলৈ চেষ্টা কৰিম। গতিকে এতিয়া মই অকণমান তেনেকুৱা প্ৰডাক্ট আপোনালোকক দেখুৱাম যাতে সেইখিনি বস্তু আমাৰ সোনকালে ওলাই আমাৰ ষ্টকটো শেষ হৈ যায় আৰু আমি বিহুলৈকে সম্পূৰ্ণৰূপে বোৱা যিখিনি প্ৰডাক্ট আমি বোৱা কাপোৰৰ ওপৰত আনি মানে আনিব লাগে মানুহক দিব পৰাকৈ সেইখিনি আনি যাতে আমি আপোনালোকক দিব পাৰোঁ সেইকাৰণে এইখিনি দেখুৱাবলৈ আমি বাধ্য। উপায় নাই, বেলেগ উপায় একোৱেই নাই। যিখিনি ষ্টক আছে সেইখিনি সোনকালে আমি শেষ কৰিব লাগে। তো প্ৰথমতে দেখুৱাম মই বেনাৰসী চিল্কৰ এইটো পাৱাৰলুম বেনাৰসী চিল্কৰ এটা হেভি যোৰা আৰু এইবিলাক কমপ্লিটলি আপোনালোকে ৰেডি টু ৱেৰত পাব, সম্পূৰ্ণৰূপে ৰেডি টু ৱেৰত থাকিব। দেখিছে ইয়াৰে কামটো, দেখিছে ৰেডি কৰি থোৱা হৈছে চাদৰখন। ইয়াৰ কালাৰটো গ্ৰীণৰ ওপৰত গ্ৰীণ কালাৰ গুণা ৱৰ্ক কৰা হৈছে। বিয়া বাবু এনেকুৱা অনুষ্ঠানত আপোনালোকে সুন্দৰভাৱে এনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব পাৰিব। আৰু এইখন আহি যাব ইয়াৰ মেখেলাখন, যিখন একদম আহল বহল ফৰ্টি চাইজৰ মেখেলা থাকে, ইয়াৰে মেখেলাবোৰ ডাঙৰ দীঘল থাকে। এইখন মেখেলা আহিব, খুব ধুনীয়া মেখেলাখন, কালাৰিং গুণা ৱৰ্কত থাকিব আৰু ইয়াৰে ব্লাউজ পিচটো আহিব এনেকৈ। এই যোৰাটো আমাৰ মূল্য আছিল 2000 টকা, কিন্তু আপোনালোকে এতিয়া এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 1500ত, লগতে সম্পূৰ্ণৰূপে ৰেডি টু ৱেৰ থাকিব। যিহেতু অন্ততঃ আমাৰ মূল পইচাখিনি উঠিব পৰাকৈ আমাৰ কাপোৰখিনি ওলাই গ'লেও আমি ভাল পাওঁ, যাতে আমি সেইখিনি পইচা বোৱনীখিনিৰ লগত বোৱনীখিনিক দি পেলাই আমি নতুন বোৱা কাপোৰৰ কামখিনি কৰিব পাৰোঁ। নেক্সট আহিব এইটো এটা কালাৰ, বিৰাট ধুনীয়া আৰু কাপোৰ প্ৰত্যেকযোৰ কাপোৰৰ কিন্তু খুব সুন্দৰ চাইন আছে। এইটো চাওক, কমপ্লিটলি ৰেডি টু ৱেৰ থাকিব, কমপ্লিটলি ৰেডি থাকিব কাপোৰযোৰ আমাৰ ৰেডি কৰা হৈছে, কালাৰিং গুণা ৱৰ্কত আহিব। এইযোৰো আহল বহল হয়, এইবোৰ একদম ফৰ্টি চাইজত থাকে আৰু ইয়াৰে মেখেলাখন এনেকৈ আহিব। এইখন থাকিব ইয়াৰ মেখেলা, খুব ধুনীয়া যোৰা, মূল্য থাকিব মাত্ৰ 1500 টকা। এইটো আমাৰ চেলিং প্ৰাইচ আছিল 2000, কিন্তু আমি এতিয়া 1500 টকাত আপোনালোকক দিবলৈ ওলাইছোঁ। এইটো ব্লাউজ পিচ, গতিকে একদম অফাৰতে এতিয়া আমি আপোনালোকলৈ দি আছোঁ, অনলি 1500ত ল'ব পাৰিব। নেক্সট এটা কালাৰ দেখুৱাওঁ আমি, এইটো আহিব ব্লেক উইথ ৰেড। যিখিনি আমাৰ প্ৰডাক্ট আছে সেইখিনি আমি দেখুৱাবই লাগিব, বিকিবই লাগিব। আমি বহুত সৰু ব্যৱসায়ী, গতিকে আমাৰ আমি যাতে আগবাঢ়িব পাৰোঁ, আমাৰ যাতে ব্যৱসায় ইয়াতে স্তব্ধ হৈ নাযায়, গতিকে সেইখিনিৰ কাৰণে আমি এইখিনি কৰিবই লাগিব। বহুত কষ্টৰে ইমানখিনি পৰ্যায়লৈ আমি আহিছোঁ, ৰাইজক দেখুৱাব পাৰিছোঁ, গতিকে এইখিনি আগবঢ়াই নিবই লাগিব, আমি উপায় নাই। এইখিনি ষ্টক আৰু নতুন ষ্টক কৰাটো প্ৰশ্নই নুঠে, যিহেতু আমি বোৱা চাদৰ মেখেলাৰ প্ৰতি সম্পূৰ্ণ পক্ষপাতী। আমি বিচাৰোঁ যে আমাৰ অসমখন নিজৰ থলুৱা বোৱনী বা তেনেকুৱা কাপোৰ গামোচাৰে আমাৰ ভৰি পৰক, সকলোৱে বোৱা কাপোৰৰ প্ৰতি সমাদৃত সমাদৰ আমাৰ বোৱা কাপোৰে সকলো জেগাতে লাভ কৰক, গতিকে সেইটোৱে বিচাৰোঁ। এইটো এটা কালাৰ আহিব মাত্ৰ 1500 টকা, অনলি 1500, চাওক খুব ধুনীয়া ৰেডি থাকিব এইযোৰ কালাৰিং গুণা ৱৰ্কৰ কাপোৰ, অনলি 1500, বেনাৰসী মিক্সেড হয়। নেক্সট এটা কালাৰ দেখুৱাম, এইটোও খুব ধুনীয়া হয় কালাৰটো, সাংঘাতিক মৰম লগা কালাৰ, মাত্ৰ 1500 টকাত আপোনালোকে ল'ব পাৰিব। যদি পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপ কৰিব, অনলি 1500। তো আপোনালোকে যিহেতু বিহু আহিছে, আপোনালোকে গিফ্ট কৰিবলৈ বা নিজৰ কাৰণে এনেকুৱা এযোৰ কাপোৰ ৰাখি থ'ব পাৰে, যিহেতু এয়া আৰু আমি হয়তো পিছলৈ দেখুৱাবও নোৱাৰিম আৰু নেদেখুৱাটোও ভাল, সকলোৰে কাৰণে ভাল। ইয়াতে অন্ত কৰক আমাৰ বাহিৰৰ মেখেলা চাদৰ। আৰু এইটো ব্লাউজ পিচ আহিব, এইখন মেখেলা থাকিব, মূল্য থাকিব মাত্ৰ 1500 টকা, ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, ফৰ্টি চাইজৰ মেখেলা আহিব। তো কালাৰটো খুব ধুনীয়া হয় এইযোৰৰো, অনলি 1500, মাত্ৰ 1500 টকাত আপোনালোকে ল'ব পাৰিব এইটো যোৰা। নেক্সট এইটো গ'ল্ডেন য়েল্ল' কালাৰ, খুব ধুনীয়া কালাৰ, ইয়াতে কালাৰবিলাক স্পষ্ট হৈছে নে নাই মই ধৰিব পৰা নাই। এইটো এটা গ'ল্ডেন য়েল্ল' কালাৰ, খুব মৰম লগা, একদম বিৰাট চাইন থকা কাপোৰ, মাত্ৰ 1500 টকাত আপোনালোকে ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ। আৰু আপোনালোকে জানে যিখিনি প্ৰডাক্ট আমি বেনাৰসী আনি আছিলোঁ একদম চফ্ট ভাল কোৱালিটিটোহে আমি আনিছিলোঁ, একদম কলিপাতৰ নিচিনা এইটো উৰি থকা কাপোৰ, সেই কাপোৰটো মই এদিনো বিক্ৰী কৰা নাই। এইখন মেখেলা, এইটো ব্লাউজ পিচ আহিব আৰু এইখন থাকিব মেখেলা, মাত্ৰ 1500 টকা, অনলি 1500, স্ক্ৰীনশ্বটটো ল'ব যদি পচন্দৰ ভিতৰত পৰে। নেক্সট এটা দেখুৱাম, এইটো আহিব ৰেডত থাকিব গুণা ৱৰ্কত, চাওক এইটো এটা খুবেই ধুনীয়া ৰেড উইথ গুণা ৱৰ্ক। আৰু প্ৰত্যেকযোৰ বেনাৰসী আমাৰ ৰেডি টু ৱেৰত থাকিব, প্ৰত্যেকযোৰ বেনাৰসী আমাৰ ৰেডি টু ৱেৰত আছে। এইখন চাদৰখন আহিব গোটেই গাত ঘনকৈ এনেকৈ গোটা আহিব, পিন্ধিলে খুব মৰম লাগে এইকেইযোৰ কাপোৰ, মাত্ৰ 1500 টকাত এতিয়া আপোনালোকে ল'ব পাৰিব, অফাৰ প্ৰাইজত আমি দি আছোঁ যিহেতু ষ্টকটো আমি শেষ কৰিব লাগে। এইটো ব্লাউজ পিচ আহিব আৰু ইয়াৰে এইখন থাকিব মেখেলা, এইখন আহিব মেখেলা, অনলি 1500, 1500 টকাত ল'ব পাৰিব এই যোৰাটো।
नेक्स्ट इयारे आरो एटा एतु देखालु ने कलर तो नेक्स्ट एतु आरो एटा कलर देखम एतु एटा आहिबो एतु एटा कलर आहिबो सब एतु बिरा धुनिया होय कलर तो आरो प्रत्येक जो कपुर एटा सुंदर साइन आसे खूब धुनिया साइन थका होय कपुर केजु एतु मात्र 1500 टका दबलके আজি লব পাৰিবো আমাৰ এই কেজি কাপোৰ এটো কালারিং গুনা ওয়ার্কত আছে এইজুৰু কালারিং গুনা ওয়া গুতে কাপোৰ জুৰ ঘন কৈ গুটা আহিব আৰু ব্লাউজ পিসটো থাকিব এটো এনেকে আহিব ব্লাউজৰ পিসটো এটো ব্লাউজ পিস আহিব আৰু এইখন থাকিব মেখেলা এইখন আহিব মেখেলা স্ক্রিনশটটো লৈ লব যদি পছন্দৰ ভিতৰত পৰে অনলি 1500 একদম পানী চাই দামত আপোনাক ৰেডি টু ওয়্যাৰ এজো কাপোৰ দিয়েছো 1500 ত লব পাৰিব नेक्स्ट आटो डिजाइन तो खूब धुनिया ब्लैक आसे ब्लैक आम रेड गुना वर्क सिल्वर मीना आसे तो रेडी टू वेयर थको कपड़ज खूब मरम लगा कपड़ देखिसे आपनके गुटे कपड़ज घन कोई गुटा आसे और आसल तो एनेके थको तो एटो आहिबो कलरिंग गुना एटा खूब धुनिया जोरा एटो थको इयारे ब्लाउज पीस तो एनेके ब्लाउजर पीस आहिबो आरो एखन थको इयारे मेखला प्राइस थको ओनली 1500 ओनली 1500 एजो खूब धुनिया बनारसी सिम्पल जोरा आपनके लब पारिबो जदि पसंद भितर करे स्क्रीनशॉट तुले आमाले पठियाइ दिबो नेक्स्ट इयारे एटो एटा कलर देखम एटो ब्लू लगत आहिबो स्काई ब्लू वर्क थका कपड़ज है ब्लू और इतने गुणा तो आज स्काई ब्लू कलर ओनली 1500 मात्र 1500 टका आप लोग लब पारे एक जोड़ा हिसाब कलर तो एने ओनली 1500 तो पिंधी खूब कम्फर्टेबल है और देखने तो खूब धुनिया है तो ये अपने विबा एक सुंदर भावे पिंध पड़े यूब ब्लाउज मेखला 40 साइजर एने के मेखला सम्पूर्णरूप रेडी करो ब्लाउज पीस यजो मात्र 1500 टका नेक्स्ट आहिबो ब्लैकत आरु एटा खूब धुनिया वर्कत एटु ब्लैके हय किन्तु इयाते गुणाटो बेलेक कलरत आछे एजुरु आहिबो मात्र 1500 टका 1500त आपोनाके एटु जुराव लब पारिबो सब एनेके 1500 सब जिराद बेसी धुनिया बेनारसी मिक्स सेट हय एया जदि पसन्द भितर परे स्क्रीनशॉट लै लबो आसलटु आहिबो खूब धुनिया सिल्वर मीना थका थाकिबो आसलटु आरु ब्लाउज पीसटो हय एके प्रत्येक ब्लाउज पीस एक हम एक ब्लाउज पीस आहिबो एनेके ब्लाउज पीस तो थाकिबो आरो मेखला एनेके 40 साइजर मेखला सिलवाई आसे फल्स किन्तु लगवाय नाथाके एगुलाकत एखन मेखला थाकिबो प्राइस आहिबो 1500 मात्र 1500 टका एतु जुरा आपनलोके लब पारिबो तो एखिनि आसिल आमार आजिर कलेक्शन तो आमार बुकिंग नम्बर तो स्क्रीनत आमि दि थय दिम सकले जाने तथापि आमार बुकिंग नम्बर तो ऊपर आमि लगाय थय दिम हे नम्बर तो स्क्रीनशॉट दि आपनलोके आमार लगत बुकिंग करिब पारिबो आरो लगते कुने केनेका धरणर कपुर साबो बिचारि आमाक कमेन्ट बक्सत जनाबोलै नापा होरिबो आरो आमार गुवाहाटीर बुटिकखन आसे गुवाहाटी शांतिपुर प्रफेसर कलोनी प्राजतिस कलेजर बेक साइडे हाउस नम्बर 20 नामघरपथ प्रफेसर कलोनी आमार बाइलेनटोर नाम आरो हेखन सप्ताहर प्रत्येकटो दिने खुला थाके आरो आमार ऊपरहाली विजयनगरर बुटिकखन सानडे बन्ध थाके विजयनगर ऊपरहाली एक्सिस बैंकर फ्रंट और मुकेश गुंडार ऊर गति के दुखान बुटीक भिजिट कर पे और इतना नतुन नतुन कलेक्शन आम सोमा थके गए इले आपे नतुन कलेक्शनबूर निजे चाह पड़ो तो आजिले सकुके एरी सको भाक कुशले थक धन्यवाद।